Hello friends, welcome to Chaitannya vlogs. আৰু আজি মই আপোনালোকৰ লগত কথা পাতিম ট্ৰাইপড ষ্টেণ্ড উইথ ৰিং লাইট যেটো মই অৰ্ডাৰ দিছিলোঁ আৰু অৰ্ডাৰ দি মই এতিয়া ব্যৱহাৰ কৰি আছোঁ আৰু ইউটিউব চেনেলত সকলোৱে নিজৰ নিজৰ ভিডিঅ'ছবোৰ দিয়ে তো তাৰ কাৰণে এই ষ্টেণ্ডডাল খুবেই প্ৰয়োজনীয় বুলি সকলোৱে জানে ময়ো জানো তো মই আপোনালোকক দেখুৱাই আছোঁ যে এই ট্ৰাইপড ষ্টেণ্ডটোৰ প্ৰব্লেমটো কি আৰু প্ৰব্লেমটো হৈছে এইটো যে ঘৰলৈকেতো ঠিকে আছে কিন্তু ঘৰৰ বাহিৰত যেতিয়া আপুনি এই ষ্টেণ্ডডাল লৈ গৈ কাম কৰিব দিনৰ ভাগত যেতিয়া আপোনাক এই ৰিং লাইটটোৰ প্ৰয়োজন নহয় তেতিয়াও আপুনি এই ৰিং লাইটটো লৈ যাব লাগিব কাৰণ এই যিটো পইণ্ট দেখিছে এইটো হৈছে মোবাইল ষ্টেণ্ড মোবাইল লগোৱা পইণ্ট আৰু এই পইণ্টটো খুলি দিলে আপুনি মই দেখুৱাই আছোঁ এই ৰিং লাইটটো যদি আপুনি খুলি পেলাই ৰিং লাইটটো নোহোৱাকৈও আপুনি ভিডিঅ' বনাম বুলি ভাবে তেতিয়াহ'লে আপুনি নোৱাৰিব কাৰণ এই যিটো নট আৰু এই নটটো আপুনি ইয়াত লগাব নোৱাৰে অকল লাইটটোৰ এই পইণ্টটোৰ থ্ৰুৰেহে আপুনি ইয়াত লগায় তাৰ ওপৰত যিটো মাজৰ পইণ্ট আছে ইয়াত আপুনি এই ষ্টেণ্ডডাল লগাইহে আপুনি ফিটিং কৰিব পাৰিব কিন্তু এতিয়া আপোনালোকে ৰিং লাইটটো ঘৰত থৈও অকল ষ্টেণ্ডডাল লৈ পেলাইও আপোনালোকে বাহিৰত গৈ আৰামছে ভিডিঅ' বনাব পাৰিব কাৰণ মোৰো বিৰাট প্ৰব্লেম হৈছিলে যেতিয়া ৰিং লাইটটো ইউজ নাথাকে তেতিয়াও সেইটো আমি কেৰি কৰি লৈ ফুৰিব লাগে তো মই এটা আইডিয়া লগাই পেলাই এটা কানেক্টৰ পইণ্ট আনিলোঁ আপোনালোকক মই দেখুৱাই আছোঁ এইটো যিকোনো আপুনি হাৰ্ডৱেৰ ভাল দোকানত আপুনি পাই যাব মই অকণমান বিচাৰিব লগা হৈছিলে কিন্তু মই এইটো আল্টিমেটলি পালোঁ আৰু এতিয়া এই পইণ্টটো মই ইয়াত লগাম য'ত মই লাইটটো ফিটিং কৰিছিলোঁ আৰু তাত এই পইণ্টটো লগাই দিয়াৰ পিছত আপোনাৰ ইয়াত যিটো মোবাইল ষ্টেণ্ড য'ত আমি কেমেৰা বা মোবাইলটো আমি ফিটিং কৰিম সেইটো ইয়াত কানেক্ট কৰি দিয়াৰ পিছত আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক কানেক্ট কৰি দিয়াৰ পিছত এইটো খুব ধুনীয়াকৈ আপুনি মোবাইল ইউজ কৰিব পাৰিব তো আপোনালোকৰ প্ৰব্লেমটো এতিয়া ছল্ভ হ'ব বুলি মোৰ আশা আছে চ' আপোনালোকেও এতিয়া এই নটটো বিচাৰি আনক আৰু ট্ৰাইপড ষ্টেণ্ডত উইদাউট ৰিং লাইট আপুনি ধুনীয়াকৈ বাহিৰত গৈ ভিডিঅ' বনাওক থেংক ইউ